হেল্ল' ফ্ৰেণ্ডছ, সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিবলৈ লৈছোঁ। আৰু আজি এতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। এতিয়া বাজিছে 11 বাজিলেই আৰু সকলোবোৰ কাম কাজ কৰি আজৰি হৈ লৈছোঁ। আৰু এতিয়া আয়নকো খুৱাই বোৱাই আজৰি হ'লোঁ আৰু সি শুলে। এতিয়া শুলত মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু নহ'লে বৰ দিগদাৰ হয় আচলতে তাক লৈ। আৰু এতিয়া আজি বতৰটো খুব ডাৱৰীয়া আৰু বিশেষকৈ আজি এটা মই বিশেষ কথা ক'বলৈ লৈছোঁ। যোৱা ৰাতি আমাৰ ইয়াত মৰঙিত আছোঁ মই যিহেতু, আৰু মৰঙিত খুব হাতীৰ আচলতে তাণ্ডৱ সৃষ্টি হৈছিলে। হাতীৰ তাণ্ডৱ অকল আজিয়ে নহয়, প্ৰত্যেক দিনাই হয় বুলিয়ে ক'ব পাৰি। কিন্তু আমাৰ ঘৰত আজি দ্বিতীয়বাৰৰ কাৰণে হাতী বাবা মানে আহিছিলে, বনৰীয়া হাতী। যিহেতু ভয় লাগে, খুব বেছি ভয় লাগিছিলে, কাৰণ হাতী আহি আমাৰ একেবাৰে ঘৰৰ কাষেদিয়ে গৈছে। কাষেদি মানে একেবাৰে গা ঘঁহাই গৈছে ঘৰৰ। খুব ভয় লাগিছিলে। আমি তেতিয়া গোটেইখিনি ভিতৰত আছোঁ, তেতিয়া প্ৰায় 3টা বাজি গৈছে আৰু ৰাতিপুৱা বৰে হৈছে আৰু 3টা, ৰাতি 3টা বাজিছে। তাৰপিছত আমি তেতিয়া ইমান ভয় খাইছোঁ, ইমান আচলতে মানুহবোৰৰ আচলতে হাতীক লৈ ইমান বেছি কিয় খেদা কুৰা কৰে। হাতী আহিলে বুলিয়েই হাতীক কিয় আগচি ইমান খেদা কুৰা কৰে, তেওঁলোকৰো যাবলৈ আচলতে বাট নোহোৱা হয়। সেইকাৰণে যেনি তেনি তেওঁলোকে বাট লয়। আচলতে আমাৰ এইফালেদি কোনো দিন হাতী বাবা যোৱা নাই আৰু আমাৰ একো অপকাৰো কৰা নাই অৱশ্যে বাবাই, কিন্তু কাষেদি আচলতে পাৰ হৈ গৈছিলে আজি। আৰু এয়া এই বাটেৰে গৈ আহিছিলে এনেধৰণে। কিন্তু এয়া গছ হাতী বাবাই একো কৰা নাই, এয়া গছ কাটি থোৱা গছে, কিন্তু পথাৰেদি এনেকৈ জেউৰা ভাঙি সোমাই আহিছিলে। জেউৰাহে ভাঙিছে, বিশেষ একোৱে কৰা নাই। হাতীয়ে আচলতে মানুহৰ এনেই অপকাৰ কেতিয়াও নকৰে, তেওঁলোকক আচলতে আমিহে অপকাৰ কৰোঁ। তেওঁলোকে থাকিবলৈ তেওঁলোকৰ ঠাই নাই, খাবলৈ কোনো বস্তু নাই, তেওঁলোকৰ শৰীৰটো ইমান প্ৰকাণ্ড, তেওঁলোকক খাবলৈ আচলতে খাদ্যৰ অভাৱ হৈছে। সেইকাৰণেহে তেওঁলোক এনেকৈ জনাঞ্চললৈ আচলতে ঘূৰি আহিছে, জনান মানুহৰ মাজত এনেকৈ প্ৰৱেশ কৰিবলগীয়া হৈছে। বনাঞ্চলবিলাক ধ্বংস কৰাৰ কাৰণেই আচলতে এইটো পৰিস্থিতি হৈছে। এইটো আমি হাতীক দুখ দিলে নহ'ব আচলতে, আৰু সেইখিনি আমি নিজে আচলতে কৰি লৈছোঁ, নহয় জানো? আমি মানুহবিলাকে এইখিনি তেওঁলোকক আমি থাকিবলৈ ঠাই অভাৱ কৰি দিছোঁ আমি। গতিকে আমাক তেওঁলোকে কিন্তু তেওঁলোক ইমান জ্ঞানী, ইমান আচলতে আমি কালি চাইছোঁ, ইমান জ্ঞানী। আমাৰ ঘৰৰ সন্মুখত আমাৰ চোতালত 3খনকৈ গাড়ী আছে, 2খন বাইক আছে, 1খন গাড়ী আছে, মানুহজনৰ গাড়ীখন আছিলে। আমি ভয় খাইছোঁ যে গাড়ী কিবা কৰিব নেকি, কিন্তু একো কৰা নাই। কাষেদিয়ে ধুনীয়াকৈ ওলাই গৈছে, খেদা কুৰা কৰাৰ কাৰণেহে মানুহবিলাকে আজি আমাৰ বাৰীয়েদি, আমাৰ ঘৰেদি, চোতালেদিয়ে যাবলগীয়া হৈছে। আমি আচলতে এনেকুৱা কৰিব নোৱাৰোঁনে তেওঁলোক অহা বাটেৰে যাতে উভতি যাব পাৰে, তেওঁলোকক আমি সুকলমে যাবলৈ, শান্তিৰে প্ৰৱেশ কৰিবলৈ দিব লাগে। আচলতে যি মন যায় খাবলৈ দিব লাগে, তেওঁলোকে বিশেষ একো অনিষ্ট নকৰে। তেওঁলোকে নিজৰ যিখিনি প্ৰাপ্য সেইখিনি নিজৰখিনি মানে প্ৰাপ্য নহয়, আচলতে নিজৰ যিখিনি খাবলৈ যিখিনি দৰকাৰী সেইখিনিহে খায়। মানুহৰ বেছি একো অনিষ্টই নকৰে, ইমান জ্ঞানী বস্তু আচলতে। আমি কালি আমাৰ ঘৰৰ অকণমান যাওঁতে 3খন লাগি গৈছে গাত, বাৰাণ্ডাৰ 3খন। শব্দটো যেতিয়া হৈ গ'ল আমি তেতিয়া শুনা পাইছোঁ, অ' বাবা আহি আমাৰ ঘৰৰ কাষতচোন। তেতিয়া আমি কৈছোঁ যে যোৱাগৈ, যি আছে খোৱা আৰু তুমি লাহে লাহে তোমালোক যোৱাগৈ। ইমান সঁচাকৈ আমাৰ একোৱে নেখালে, কিন্তু একদম লাহে লাহে তেওঁলোক ওলাই গুচি গ'ল। এতিয়া আচৰিত লাগে, আমি আচলতে তেওঁলোকক ইমান এনেকৈ খেদা কুৰা কৰিব নালাগে। আমি তেওঁলোকক যেনেকৈ যি মন যায় কৰিবলৈ দিলে, খাবলৈ আহিবলৈ, বাৰীলৈ আহিবলৈ দিলে একো কৰিব নালাগে। গতিকে তেওঁলোকেও আমাক একো নিষ্ট নকৰে বুলি মই ভাবোঁ। আজিৰ ভিডিঅ'টো ইমানেই। আপোনালোকেও মতামত আগবঢ়াবচোন হাতীৰ বিষয়ে। আপোনালোকৰ যদি অঞ্চলত এনেদৰে হাতী প্ৰৱেশ কৰিছে, কেতিয়াবা নিজৰ ঘৰৰ চৌপাশত যদি প্ৰৱেশ কৰিছে, আপোনালোকে কেনেধৰণে ব্যৱস্থা লয়, কি কৰে, সকলোখিনি আমাক জনাব। আমি আচলতে একেবাৰে এই বিষয়ত অৱগত নহয়, আমি নাজানো ইমান ভালকৈ। আমি মানে বাহিৰলৈ ওলাই যাবও পৰা নাই, ভিতৰত থাকিবলৈও ভয় লাগিছে, ইমান বেছি ভয়ৰ
পৰিস্থিতি হৈছিল কালি। গতিকে আপোনালোকৰ আগত এইখিনি কথাকে মই ব্যক্ত কৰিছোঁ। গতিকে আপোনালোকেও মতামত আগবঢ়াব বুলি মই আশা কৰিলোঁ। আজিৰ ভিডিঅ'টো ইমানেই। যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট, আৰু যদি চেনেলটো আপোনাৰ নতুন তেনেহ'লে আপুনি যদি চেনেলটো প্ৰথম চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ।